Hi guys, আজি আমি যাই আছো আমাৰ ওচৰৰে নলবাৰীত থকা কোহুৱা ৰিজৰ্টলৈ মানে কোহুৱা ৰিজৰ্ট আগে পিছে যোৱা নাই মই এবাৰে প্ৰথম সো নাজানো তাত কি কি আছে বা কি কি আপোনালোকক দেখাব পাৰে কিন্তু যাই কিনে চাই লওঁ মানে নলবাৰীত কিবা বিশেষ কাৰণত আহিছিলোঁ কোনো কামটো হোৱা নাই সো কিনো কৰি থাকিম আৰু ওচৰতে কোহুৱা ৰিজৰ্টখন আছে যিহেতু তালৈকে যাওঁ সো আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পাব সো ভিডিঅ'টো প্ৰথমৰ পৰা লাষ্টলৈ চাই থাকক কোহুৱাৰ ভিতৰৰ ভাগ ইয়াত মানে টিকট আমাৰ 20 টকা লৈছে টিকট এতিয়া আচলতে ৰেজিষ্টাৰ বুক এখন থাকে তাত নামকেইটা লিখে ফোন নাম্বাৰটো লিখে ক'ৰ পৰা আহিছোঁ সেইটো লিখে আৰু 20 টকাকৈ এজনে 20 টকাকৈ লৈছে আমাৰ দুজনে 40 টকা ইয়াত আপোনাৰ মানে ৰেষ্টুৰেণ্টো আছে ৰেষ্টুৰেণ্ট মানে আপুনি যি খাব বিচাৰে মাছ মাংস কণী চনি চব পাব ইয়াত ভাত চাতো পাব যদি লাগে এইটো হৈছে ভিতৰৰ ভাত মানে আমাৰ মানে কোহুৱা ৰিজৰ্টত অহাৰ একো মতলব নাছিল আমি এই নলবাৰীত আহিছিলোঁ কিবা কামত চ' ভাবিলোঁ যে আহিছোঁ যিহেতু কোহুৱা ৰিজৰ্টত কোনোদিনে আহিও পোৱা নাই চ' সোমাই যাওঁ এবাৰ এবি আহিলোঁ কিন্তু ইয়াত মানে বেছি মানুহ নাই বৰ্তমান মানে খুব কম মানুহ আছে অইনদিনা যিমান মানুহ থাকে বা আগৰ পৰা যিমান মানুহ আছে সিমান মানুহ নাই এতিয়া কম মানুহ আছে বহুত দেখা পাইছে আৰু লাউৰ খেতি যদি কৰিছে এই চব মানে চব মানে এলেকাটো ইমান ডাঙৰ এলেকা মানে চব মানে খেতি চেতি কৰি থৈ দিছে একদম কাষতে পাগলা দিয়া মাটিটো আছে আৰু ইয়াত খেতিবিলাকত মানে জকা টকা দি থৈ দিছে জকা নহয় এইকেইটা কি বুলি কয় বা পুতলা বুলি কয় নেকি চব লাউৰে খেতি মানে কেইবিঘামান মাটি আছে তাতে লাউৰ খেতি যি জোলনা গাইছ জোলনা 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 উঠাব লাগিব উঠি আহিছো বিৰাট লৰে কাৰণ বিৰাট ভয় লাগে দিয়ে লৰবা ধৰে কাৰণ কল কলে লৰবা ধৰে একদম ভয় লাগে আচলতে গম পাই আৰু এইখন এইখনটো পুৰাল বিৰাট ৰিক্স বহুত ৰিক্স বহুত ৰিক্সত বহি আছোঁ ইয়াত বহাই ভাল খেলি চাকলি পৰি যাম আৰু কিদেউ কৰি লৰে ভাই বহুত লৰে এগাৰ বহুত উঠিলোঁ ওপৰতো উঠিলোঁ আৰু ইয়াতো উঠিলোঁ পাছফালে গৈছোঁ এতিয়া চাই লওক এটা এটা আছে একদম ওখ ওখ নাজানো যিহেতু আহি পোৱা নাই ইও আহি পোৱা নাই চাওঁ কি আছে এইটো মনা চোনা আনিলে মনে মনে চুৰ কৰি লৈয়ে যাব পাৰিলো কিন্তু মনা চোনা আনলাই এই পুরা অঞ্চলটো লাউরে খেতি একদম লাউরে খেতি একদম কে বিঘা মান মাটি এই তো লাউ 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 অজস্র লাউ
Few moments later. Bye bye. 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 Bye bye.